সৰা পাতে ফাগুন নামে নহবাজা অভিমানী ভাল লাগে মোৰ কিয়নো চাই পলকৰ ৰঙতে ৰাঙলী ভাল লাগে মোৰ কিয়নো চাই পলকৰ ৰঙতে ৰাঙলী ঘটিয়া লগ কৰিবলৈ মাতিছিলে মোৰতো খংহে উঠিছে আৰু সেই সামগ্ৰীবিলাক যদি মোক দেখিলেই একদম মাৰিবলৈ খেদি আহে যেন তেনেহে পলাওঁ সেইদিনাখন ৰেষ্টুৰেণ্টখনৰ পৰা যেন তেনে পলাই পিনি বাচিছো ইমান ধুনীয়া চাহখিনি খাবলৈকে নাপালো পাই সামগ্ৰীয়ে জিপাত ডাঠি লৈ আহিছে একদম এই টাঙোনেৰে একদম উল্টা পেলানি ঠিকছে জাৰিম বুলি ক'লে পুৰা পলাই দিলো আৰু দতিয়েও গম পালে ঘৰত কেনেকে নাজানো সেইদিনাখন বোলে সেই সামগ্ৰী আহিছিলে মোক বিচাৰি চেণ্ডেল এপাত লৈ হেনো মোক বোলে গালত চৰিয়াম বুলি তাৰপৰা মই নাথাকা দেখি হেনো গ'লগৈ ঘূৰি পেলানি দতিয়ে মোক গালি পাই আছে কোন সেইটো ঘটিলো তাক ভাল পাইছা বোলে সোনকালে এৰিলে নহ'লে বোলে সেই ডাঙৰ ব্যৱসায় এটা পাইছো ব্যৱসায়টোক বোলে বিয়া দি দিম তোৰ লগত বোলে ধনী মানুহ বুলি কৈছে অ জুই মলয়া কোন দেখলৈ বাতৰি নিয়া এই মাটিৰে কহুৱা বনত এবাৰ ৰৈ কৈ যোৱা ফাগুন মোৰ প্ৰিয় ইমান ধুনীয়াকে একদম গা হাত পৰি যাকে বতাহ চাতি মাৰি থাকে কিন্তু এইবেলি ফাগুনত মোৰ দুখ সামগ্ৰীবিলাজনীয়ে য'তেই দেখে মোক মাৰিবলৈ খেদি আহে দুখ বেদনা এইফালে দতিয়েও গালি পাৰিছে কি কৰোঁ কি নকৰোঁ ভাবিয়ে পোৱা নাই সেইটো ঘটি আহিছে হ'বলা শিঙৰি তুমি কেতিয়াবা আহিলা নি তুমি এনেকে দাঁত ফালি ফালি কেনেকে হাঁহিব পাৰা তোমাক বোলে সামগ্ৰীত সেই খুন্দন দিলে বুলি কোৱা শুনিছো লাখুটিয়ে কোবালে বোলে তোমাক কোনে ক'লে ক'বলৈ আৰু কি আছে গোটেই গাঁৱৰ ৰাইজে গম পালে আৰু চবতে ওলালে বোলে সেই ঘটি নামৰ ল'ৰাটো বোলে ঘৰতে গৈ বোলে এই আগৰ প্ৰেমিকাজনীয়ে বোলে ভাল খুন্দন দিলে বুলি কৈছে পথলিয়াই যাইলে বোলে মাকৰ সন্মুখতে বুলিছে অ' বাবা মোৰ সন্মান মানে সেই খাওঁ মই বোলো কোনেও গম নাপায় বুলিহে মাৰ সন্মুখতে মোক মাৰিলে মায়ে মোকে গালি পাৰিছে বোলে আৰু ভাল পাবি বোলে এইবোৰ বেয়া ছোৱালীক বোলে সেইটোৱে সামগ্ৰী গৈ মোৰ ঘৰ লাইছিলেগে মই সেইদিনাখন ঘৰত নাছিলো তাৰপিছত দতিয়ে চব গম পালে এতিয়া দতিয়ে মোক গালি পাৰি আছে বোলে কোন ঘটি লুটা বোলে কৰ ঘটি মাতি বোলে এইবোৰ বোলে মই বোলে তোলে বোলে বেলেগ লাহে চাম আৰু বোলে কি সামগ্ৰী গৈ তোমাৰ ঘৰ পালেগে নে আকৌ হাতত বোলে চেণ্ডেল এপাত লৈ গৈছিলে বোলে পালে বোলে গালত চৰিয়াম বোলে গাল ফালি দিম বুলি কৈছে দতিয়ে আগত অভদ্ৰামি কৰিছে বোলে দতিয়ে উলিয়াই খেলিলে বুলি কৈছে ঘৰৰ পৰা সামগ্ৰীজনী কেলে এনেকুৱা হ'ল বাৰু কেলে মোৰ তেজটোপা খাইছে তাই মোৰ জীৱনটো কেলে শেষ কৰিব লৈছে তাই বাৰু নাজানো আৰু এইজনীয়ে সুখত জীয়াই থাকিবলৈ নিদিব যেনহে পালো আৰু কি যে হ'ব আৰু দেই মই যে একদম লুকাই লুকাই ফুৰিব লগা হয় আজিকালি মাস্ক পিন্ধিহে ঘূৰি ফুৰোঁ মই ক'ৰবাত দেখি মই চৰ খাওঁ বুলি ভয় নকৰিবা হেৰি নহয় তোমালোকৰ দতিয়ে কথাটো গম পোৱা কাৰণেহে বেয়া হ'ল কেছটো এতিয়া বেয়া হ'ল মানে বহুত বেয়া হ'ল কথাটো এতিয়া দতিয়ে এতিয়া মোক বেলেগলৈ দিয়া দিম কৈ আছে কিন্তু কিবা এটা কৰিলে কৰা নহ'লে মোৰ কিন্তু কি হ'ব মানে মোৰ ভয় লাগে মানে ৰ'বা কিবা এটা কৰিব লাগিব এনেকৈ নহ'ব নহয় তুমি চিন্তা নকৰিবা ৰ'বা তুমিনো কি দুখ কৰিবা তুমি নিজে মাৰ খাইছা তুমি নিজে দগৰি পিঠা খালা মোক কি বচাবা তুমি সেইটো বাৰু হয় এনেকৈ নকবা শিঙৰি তোমাক মই বচাম নহয় মই নিজে মাৰ খাই হ'লেও তোমাক বচাম কি হ'ল শিঙৰি ক'ত ভূত দেখিলা কি হ'ল সামগ্ৰী ইয়াত ওলালেহি যে এজনী আজি তহঁতক তোক মই ঘৰৰ ওচৰতে পিছা কৰিছো মই জানিছো এজনীকে লগ কৰিবলৈ আহিছ তহঁতি মোক ধোকা দি পেলাই তহঁতি শান্তি দিব নোৱাৰি আজি এজনী কলৰীয়াজনী একদম ভয় পাতিজনী আগতীয়াকে দৌৰ মাৰে একদম হেৰি মেখেলা চেখেলা দাঙি ইমান ভয় পাতি নে তাই এদিন হ'লেও মাৰ খাবিয়ে মোৰ পৰা মোৰ সংসাৰ ভাঙি মোক তাই এনেকুৱা কৰি পেলাই মোৰ হেৰি বৰ্থনৰ লগত তাই সংসাৰ পাতিবলৈ আহিছ চুলিত চিঙি ডাল কৰিম টুকুৰা আমাক কি চোৱা হ'লে দেই তুমি কিন্তু বেছিয়ে কৈছা আকৌ মই তোমাক বিয়া পাতিব নোৱাৰোঁ কাৰণ মই তোমাক ভাল নাপাওঁ এতিয়া আমাৰ জীৱনৰ পৰা তুমি আঁতৰি যোৱা সঁচাকৈ কৈছোঁ আকৌ ভালেৰে কৈছোঁ নে সঁচাকৈ কৈছোঁ আকৌ হয় নেকি এতিয়া সেইটোহে কথা হ'ল নেকি হে এনেই মোক সপোন দেখুৱাইছিলি হে মোক বিয়া পাতিম বুলি কিনে কৈছিলি মই তোৰ কাৰণে কিমান পইচা সাচিছিলোঁ বিয়া হ'ম বুলি তই মোৰ জীৱনটো শেষ কৰিলি তুমি মোৰ মৰমৰ যোগ্য নহয় মই কিমান তোমাৰ কাৰণে কি কৰিছিলোঁ কি নকৰিছিলোঁ মই মোক কুকুৰৰ দৰে ব্যৱহাৰ মই আৰু নহ'ব আৰু দেই মই নহ'ব নোৱাৰিছোঁ হাত দাঙি দিলোঁ এইবোৰ ল'ৰা ধেমালি কৰি থাকিবা দেই মোৰ আগত সেইদিনাখন মাৰ সন্মুখতে একদম হেৰি কোবাই পেলালা ধেপেৰাই দিলা মোক এতিয়া নহ'ব আৰু দেই আৰু মাৰ খাবলৈ নাই কিন্তু মোৰ হাত উঠি যাব আকৌ তই মোক মাৰিছাচোন মোক চুইছা তই ইমানখিনি কৰি দিয়া মোৰ লগত আৰু নহ'ব পলালে দেখিছা দুইটা গিয়েক ঘৈণীয়েক কিমান কি যে সপোন দেখিছিলোঁ ঘটিৰ লগত বিয়া হ'ম বুলি সেই দিপিলিপে শেষতো চুৰ তাৰি কৰি পইচা পাতি গোটাই হেৰি কৰি আছিলোঁ মই মানে ভাঙি পেলালে আগতে খোৱাৰ আগতে কি যে হ'বগে মোৰ জীৱনটো আৰু মোক কোনেনো বিয়া পাতিব কোনেও বিয়া নাপাতে আৰু মোক বহুত কষ্ট পাইছোঁ
নহ'ব সামগ্ৰী বহুত কান্দিলি আৰু এতিয়া ইণ্টাকাম লোৱাৰ সময় এতিয়া প্ৰতিশোধ লোৱাৰ সময় এইজনী শিঙৰি বুঢ়াজনী যোনদিনাখন পাম নহয় ভালকে লেখা জোখে একদম চৌদিয়াই তাইক ঘৰত ফালি পঠিয়াম ধৰতি মাতা কি কচম যোনে যোনে মোক কন্দুৱাইছে নহয় সিহঁতকো কন্দুৱাম মই চুনকে বদলা ল'ম মই চুনকে নিম্না মহিনু জুগু আলুস্কা যাম দে কমলিকা ঘৰলৈকে ফাগুনে হাঁহ চাতি বৰ ঠাণ্ডা লাগে একদম হিক ঠাণ্ডা লাগিছে পাই আমাৰ এই তেজখাটো কেনি গ'লগে জানো ঘটি কথা কৈছো লাজ চাম নাই মাইকী মানুহ মাৰ খাই পেলানি তাকো ওলাই গৈছে ভাতকেইটা উলিয়াই মই বোলো তোৰ লাজ নাই বোলো গোটেই গাঁৱত গম পালে জানো নাই বোলো তোক বোলে সেই সামগ্ৰীয়ে খুন্দিলে বোলে খুন্দন দিলে বোলে কেনেকুৱা দাহি ছোৱালীও বোলো একদম মতা মানুহক চুচৰাই পেলাইছো আমাৰ সেই ঘটিক আয়ো চুলি ধৰি জোকাই পেলালে হো একদম এই লাখুটি এটা লৈ আহিছিলে একদম কোবাই পেলালে কৈছো নহয় আমাৰ এই দোকানতো কি দৰকাৰ আছিলে সেইজনীক ভাল পাবলৈ আপোনালোকৰ বোলে ঘটিক হেনো কালি সেই ছোৱালী এজনী আহি পেলাই কোবাই পেলালে হয় নি কোনে ক'লে এইবোৰ কথানো ক'ব লাগে নে গোটেই গাঁৱে গম পালে কোনোবা বোলে শামুক নে কি ছোৱালী এজনী নামৰ ছোৱালী এজনী আহি পেলাই বোলে সেই লাঠি এডাল লৈ খুব কোবালে হেনো চুচৰাই পেলালে তাইক হেনো ভাল পাই পেলাই নি ভেলেণ্টাইন বোলে সেই ভেলেণ্টাইন নে কি সেইদিনাখন বোলে সেই বেলেগ এজনীৰ লগত দেখি গ'লগে বোলে গৈ পেলাই হেনো কোবাই পেলালে আহি পেলাই ঘৰতে হেনো মানিছো আৰু দেই এবাৰ সেই শামুকী নামৰ ছোৱালী এজনী আহি নি পাই কথা নাই বতা নাই একে সেই আমাৰ ঘটিক ভাল পাব লাগে আৰু তাৰপিছত আমাৰ ঘটিয়ে ভাল নাপায় বেলেগ এজনীয়ে ভাল পায় ঘৰতে আহি পেলাই মোক কেলে ভাল নাপায় বুলি খুব মাৰিছে আৰু তাক বোলো ঐ তেজ খাটি বোলো নামাৰি দিও ল'ৰাটো বোলো এটা ল'ৰা মোৰ পাই বতাহি ছোৱালী মিছা কথা নকব দেই ঘটিয়েও ভাল পাইছিলে বোলে 4 বছৰমান ছোৱালীজনীক পিছত বোলে সেই শামুকী বোলে শামুক সেইজনীক বোলে সেই দেখিব নোৱাৰা হ'ল আৰু কিবা বোলে খঙত কথা কয় নে কি বোলে এতিয়া বোলে কি শিঙৰি নে শিঙৰা কোনোবা ছোৱালীজনীক ভাল পায় বুলি কোৱা শুনিছো সেই দুলুঙা চুকৰ আপোনালোকৰ ঘটিও কিন্তু কম নহয় দেই ঐ তেতেলী তোৰ যদি কাম বন নাই তই ইয়াৰ পৰা যাগে দেই ল'ৰা ছোৱালীয়ে লৈ আহিছ আহি পেলাই একদম সেই গোটেই সেই কাহিনী বকি পেলাই আহিছ ৰাম কাহিনী যা ইয়াৰ পৰা সঁচা কথা ক'লেতো চবেই লাজ পায় এও একদম সেই ইমাননো হেৰি নে ঘটিৰ কথা কৈছো নিজে এনেই দেখোন বৰ ঠাণ্ডাকে দেখুৱাই মই বোলো বৰ ভাল হ'বলা হৰি ইয়াৰ পৰা একেলগে দুজনী ভাল পাইছে কম বস্তু নহয় দেই হ'ব তই নিজৰ কথাটো ভাব হে তই সেই ভেকুলী চুকতহে ঘৰ মই জানো নহয় তই সেই আমাৰ গাঁৱলৈ পলাই অহাৰ আগত কেইটা ভাল পাইছিলি গম পাওঁ নহয় আমাৰ সেই কি বুলি কয় ওচৰৰ জেউৰাখুটি মিতিৰৰ ঘৰৰ ফালে ল'ৰা ভাল পাইছিলি তই তাৰপিছত সেই ইয়ালৈ আহিছ বেছি কথা নকবি আকৌ নিজৰ ফালে চাই ল'বি লোকৰ আগত আঙুলিটোৰ আগত মিছা কথা এনেই উলিয়াই মানুহবোৰে কৈছো নহয় অকণমান ভালকে খোৱা থকা দেখিলে এনেই বদনাম উলিয়াই হৰি বুলিহে ক'লো আৰু পাই হয় যা তই ধুৱাটো লক্ষী পাত তোৰ সমান একদম হেৰি নাই ভাল মানুহ বুজিছ নে এতিয়া মোৰ ল'ৰাটো বদনাম গোটেই গাঁওখনত গাই নুফুৰিবি আকৌ গাবলৈ আৰু কিটো আছে পহু কাৰণে গৈ গোটেই গাঁৱে গম পালে গোটেইখন বি বাবা চবেই পাতিছে মই বোলো ভালক বুলি আহিছো বোলো খবৰ এটা ল'বলৈ আপুনি আকৌ মোক খেদিছে আকৌ বেলেগ কাম নাই যদি ইয়াৰ পৰা যাগে দেই এনেই মাথাটো খাই নাথাকিবি আকৌ এনেই মোৰ টেনচন হৈ আছে আৰু নাখাবি আৰু খেলা চৌটো পাতি থৈ আহিছো এজনী তেজ খাটিজনী লোকৰ ঘৰত একদম কি হৈছে কি নাই হোৱা খবৰ ৰাখিবলৈ দিবা আহিলে একেবাৰে জ্বলা জুইত ঘিউ ঢালিবলৈ শিঙৰিক লৈ আহিবলৈ কওঁ নেকি ঘটিক ঠিক নাই লৈ আহ বোলো নহ'লে মানুহে আৰু হাঁহিব তোক বিয়াখন পাতিলালে সামুকি একোডাল কৰিব নোৱাৰে মনে মন্দিৰতে বিয়াখন পাতি ল'বলৈহে কম আৰু তহঁতক লিখিছেনে বাৰু আমাৰ ঘটিক একদম বদনাম কৰি দিলে নহয় সামুকিয়ে কি যে হ'ব আৰু দেই গোটেইখন উলিয়ালে ছোৱালী ঠগি বোলে মাইকী পৰা আহি বোলে এই মাৰ খুৱাবলৈ চৰ খুৱাবলৈ সেই বুলিহে কয় আজিকালি সি ওলাই গ'লে তহঁতক খণ্ডত এইখিনিতে সামৰিছোঁ আপোনালোকে যদিহে চাই ভাল পালে লাইক এটা কৰি কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব দেই বন্ধুসকল ছাবস্ক্ৰাইব কৰিলেহে আকৌ আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাবলৈ পাব লগতে ঘণ্টা বটনটো দবাই দিব দেই বন্ধুসকল সেইটো দবালেহে লগে লগে আমাৰ ভিডিঅ'বোৰ চাবলৈ পাব আকৌ কি হ'ল আমাৰ ঘটি বিয়াখন হ'লগে নে নাই সামগ্ৰী কি হ'লগে তহঁতে